নমস্কাৰ ডিজিটেল আসাম টুবাইনো চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু আজি এইটো ভিডিঅ'ত মই আপোনালোকক ইশ্ৰম কাৰ্ডৰ লগত জড়িত এটা যথেষ্ট গুৰুত্বপূৰ্ণ আপডেট দিবলৈ ওলাইছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। যদি আপুনি ইশ্ৰম কাৰ্ড বনালে, যদি আপুনি এতিয়ালৈকে ইশ্ৰম কাৰ্ড বনোৱা নাই, তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত থকা ভিডিঅ' চাই ইশ্ৰম কাৰ্ড কেনেকৈ বনাব লাগে আপোনালোকে জানি ল'ব পাৰে। যদি আপুনি ভাবি আছে যে ইশ্ৰম কাৰ্ড বনালে কি হ'ব, ইশ্ৰম কাৰ্ড বনালে লাভ কি আছে, গতিকে সেই সকলোবিলাক ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে ভিডিঅ'সমূহ চাই নিজে ইশ্ৰম কাৰ্ড বনাব পাৰিব, লগতে ইশ্ৰম কাৰ্ডৰ কি কি বেনিফিটছ আছে, ইশ্ৰম কাৰ্ড বনালে আপোনাৰ কেনেকুৱা ধৰণৰ লাভ হ'ব, সেই সকলোবিলাক কথা আপোনালোকে জানিব পাৰিব। লগতে ইশ্ৰম কাৰ্ড কোনসকলোকে বনাব পাৰে মই সেইটো ভিডিঅ'তে সম্পূৰ্ণৰূপে তাত কৈ থোৱা আছে। গতিকে সেইটো ভিডিঅ' চাবলৈ হ'লে আপোনালোকে ডেছক্ৰিপশ্যনত যিটো মই ভিডিঅ'ৰ লিংক দি থোৱা আছে সেই ভিডিঅ'টো ক্লিক কৰিলে হ'ব। আজি এইটো ভিডিঅ'ত মই আপোনালোকক ইশ্ৰম কাৰ্ডৰ লগত জড়িত এটা নতুন ইনফৰ্মেশ্যনৰ বিষয়ে আপোনালোকক জনাম, যিটো আপোনালোকে জনাটো যথেষ্ট প্ৰয়োজনীয়। ইশ্ৰম কাৰ্ডৰ লগত জড়িত এটা মেছেজ বহুতো মোবাইললৈ আহিছে, যিটো মেছেজত কোৱা হৈছে যে ইশ্ৰম পাৰ আপোনাৰ বৰ্তমান পাতা আপডেট কৰে। এই মেছেজটো বহুতৰে আহিছে, গতিকে বহুতে মোক সুধিছে যে ইশ্ৰম কাৰ্ডৰ এই যোনটো মেছেজ আছে, এই মেছেজটো আহিছে এতিয়া আমি কি কৰিম। আপোনালোকৰ নাহিবও পাৰে মেছেজটো, যদি আপোনালোকৰ আহিছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাই থাকক। চাওক, ইশ্ৰম কাৰ্ড আপোনালোকে যেতিয়া বনাইছিলে তেতিয়া আপোনালোকে নিশ্চয় আধাৰ কাৰ্ডটো তাত দিছিলে। আধাৰ কাৰ্ডটো দিয়াৰ পাছত আপোনালোকে মোবাইল নম্বৰ যিটো আছিলে সেই মোবাইল নম্বৰটো দিয়ে, তাৰপাছত আপোনালোকৰ এলাকে OTP আহিলে। OTP অহাৰ পাছত কি হয়, আপোনাৰ যিখিনি এড্ৰেছ আছে আপোনাৰ আধাৰ কাৰ্ডত, সেই এড্ৰেছখিনি আপোনাৰ নিজে নিজে তাত অটোফিল হ'ল। আপুনি তাত ফিল কৰা কোনো ধৰণৰ মানে প্ৰয়োজন হোৱা নাছিলে। আপুনি আধাৰ কাৰ্ডত যিসমূহ ডিটেইলছ দি থৈছিলে সেইসমূহ ডিটেইলছে আপোনাৰ আহি গ'ল। গতিকে এতিয়া কি হ'ল, যিসকল মানুহে আপোনাৰ ধৰি লওক আধাৰ কাৰ্ডটো যদি তেওঁলোকে আপডেট কৰালে, ধৰি লওক আধাৰ কাৰ্ডটো যিটো তেওঁলোকে এড্ৰেছ দিছিলে সেই এড্ৰেছটো তেওঁলোকে ভুলকৈ দি থোৱা আছিলে, বা তেওঁলোকৰ কিবা ৱৰ্ড মিষ্টেক হৈ আছিলে, বা তেওঁলোকৰ এড্ৰেছটোত কিবা খেলিমেলি হৈ আছিলে, সেইসমূহ যদি তেওঁলোকে শুধৰালে, এতিয়া ধৰি লওক যেতিয়া আপুনি ইশ্ৰম কাৰ্ডটো বনাইছিলে তেতিয়া কৈছিলে আপোনাৰ যিটো এড্ৰেছ তাত আধাৰ কাৰ্ডৰ পৰা লোৱা হৈছিলে, সেইটো যিহেতু এতিয়া আপডেট হ'ব আধাৰ কাৰ্ডত, গতিকে আধাৰ কাৰ্ডত আপডেট হৈ যোৱাৰ লগে লগে কি হ'ল, আপোনাক ইশ্ৰম কাৰ্ডৰ থ্ৰুদি এটা মেছেজ আহি গ'ল, যিটোত আপোনাক কোৱা হৈছে যে আপোনাৰ যিটো এড্ৰেছ আছে সেই এড্ৰেছটো আপডেট কৰিবলৈ। এড্ৰেছটো আপডেট কৰিবলৈ আপোনালোকে কি কৰিব লাগিব, চিম্পলি ইশ্ৰম কাৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ মেলি যিটো আপডেট অপশ্যন আছে সেই আপডেট অপশ্যনটোত ক্লিক কৰি আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে তাত দি, তাৰপৰা যিটো আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডৰ নম্বৰটো দিব, দিয়াৰ পাছত আপোনালোকৰ মোবাইল নম্বৰটো দিব। প্ৰচেছখিনি যেনেকৈ যেনেকৈ আপোনাৰ দেখুৱাই থাকে আপুনি তেনেকৈ কৰি যাব, যিখিনি ষ্টেপ আছে ষ্টেপখিনি আপোনালোকে কৰি যাব। তাৰপাছত আপোনাৰ যিখন আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডত যিটো আপুনি নতুন এড্ৰেছ তাত দিলে বা এড্ৰেছটো আপুনি শুধৰালে, সেই এড্ৰেছটো তাত অট'মেটিকলি আহি যাব। তাৰপৰা আপোনালোকে আপডেট UN কাৰ্ড কৰি দিব, আৰু নতুনকৈ যিটো UN কাৰ্ড আহিব সেই কাৰ্ডটো আপোনালোকে ডাউনলোড কৰি ল'ব, আৰু ডাউনলোড কৰি লোৱাৰ পাছত আপোনালোকৰ যিটো ইশ্ৰম কাৰ্ড আছিলে সেই ইশ্ৰম কাৰ্ডটো আপোনাৰ আপডেট হৈ যাব। কিন্তু যদি আপোনালোকে এই যোনটো এড্ৰেছ আছে এড্ৰেছটো আপুনি আপডেট নাই কৰোৱা, আপোনাৰ আধাৰ কাৰ্ডতো বেলেগ এটা এড্ৰেছ আহি আছে, আপোনাৰ ইশ্ৰম কাৰ্ডতো বেলেগ এটা এড্ৰেছ হৈ আছে, তেতিয়া কি হ'ব, আপোনাৰ পিছলৈ খেলিমেলি হ'ব পাৰে। আৰু তেনেকুৱাত আপোনাৰ যিবোৰ বেনিফিটছ আছে সেই বেনিফিটছসমূহ যদি আপুনি পায়ো পিছত, কিন্তু আপুনি সেই বেনিফিটছসমূহৰ লাভ ল'ব নোৱাৰিব। গতিকে আপোনালোকে অতি সোনকালে আপোনাৰ যদি এই মেছেজটো আহি আছে ইশ্ৰম পৰা আপোনাৰ পাতা আপডেট কৰে, বা অসমীয়াতো আহিব পাৰে আপোনাৰ এই মেছেজটো, গতিকে আপোনালোকৰ যদি সেই মেছেজটো আহিছে তেতিয়াহ'লে আপোনালোকে সোনকালে আপোনাৰ যিটো ইশ্ৰম কাৰ্ড আছে ইশ্ৰম কাৰ্ডটো আপডেট কৰোৱাই লওক। লগতে মই ইশ্ৰম কাৰ্ডৰ লগত জড়িত আৰু এটা ভিডিঅ' বনাইছিলোঁ, য'ত আপোনালোক কৈছিলোঁ যে আপুনি যদি ইশ্ৰম কাৰ্ডৰ আপোনাৰ নাম ভুলকৈ দি থৈছে, আপোনাৰ বেংক একাউণ্টৰ নম্বৰ ভুলকৈ দি থৈছে, বা আপুনি যদি কিবা ডিটেইলছ ভুলকৈ দি থৈছে, লগতে নমিনি যদি আপডেট কৰোৱা নাই, সেইসমূহ বস্তু আপোনালোকে আপডেট কৰোৱাই ল'ব। সকলোবিলাক ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে সেই ভিডিঅ'সমূহ চাই নিজেই আপোনালোকে নিজৰ মোবাইল ডেস্কটপ লেপটপৰ জৰিয়তে আপোনালোকে আপোনাৰ যিটো ইশ্ৰম কাৰ্ড আছে ইশ্ৰম কাৰ্ডটো আপডেট কৰোৱাই ল'ব পাৰিব। ইশ্ৰম কাৰ্ডটো যদি আপুনি আপডেট নকৰে, যদি ভুলকৈ এপ্লাই কৰিছিলে প্ৰথমত, যদি আপুনি এতিয়াও তেনেকৈ থৈ দিছে, তেতিয়া কি হ'ব, পিছলৈ আপুনি বেনিফিটসমূহ পায়ো আপুনি হেৰুৱাব। গতিকে আপোনালোকে ইশ্ৰম কাৰ্ডটো সোনকালে আপডেট কৰাই ল'ব যদি আপোনাৰ এনেকুৱা ধৰণৰ কিছুমান খেলিমেলি হৈ আছে। গতিকে এইটো আছিল আজি ইনফৰ্মেশ্যন। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিল তেতিয়া ভিডিঅ'ত লাইক কৰিব, ভিডিঅ'টো আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব, আপোনাৰ হোৱাটছআপৰ গ্ৰুপসমূহতো শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে ইনফৰ্মেশ্যনটো পায়, আৰু তেওঁলোকেও যদি ইশ্ৰম কাৰ্ডৰ কিবা ভুল কৰি থৈছে তেওঁলোকেও যাতে শুধৰাই লয়। লগ পাম নতুন ভিডিঅ'ত, আজিলৈ ধন্যবাদ।